হল কি আমি সেইটো দেখি কিনে কৰা বুলি ক'লেও ভুল নহ'ব কিন্তু মানুহে মানে এইটো বহুত বিচাৰি আছিল সেইকাৰণে আমি ভাবিলোঁ নলবাৰীটো আমি ষ্টাৰ্ট কৰি দিওঁ নলবাৰী মানুহখিনিও ইয়াৰ সোৱাদ লওক এবাৰ সেইকাৰণে একচুৱেলি আমি এনেকৈ ষ্টাৰ্ট কৰিলোঁ আৰু ভাল ৰেচপনে পাইছোঁ হয় হয় আমি প্ৰথম ষ্টাৰ্ট কৰিছোঁ আজি আমাৰ আজি চাৰিদিন হ'ল বহুত ভাল ৰেচপন বহুত দিব পৰা নাই মানুহক বহুত ধুনীয়া হৈ আছে কি কয় আমি 40 টকা কৰিছোঁ 40 টকা কৰিছোঁ ফাৰ্ষ্ট টাইম কথাটো হ'ল কি আমি এইটো ভাজিছোঁ ভাজি কিনে আপোনাৰ এটা মেডিচিনত বনাইছোঁ আমি বনাই তাতে চীজ ব্যৱহাৰ কৰিছোঁ মছলা ব্যৱহাৰ কৰিছোঁ তাৰ মেয়নিজ আছে চাটনি আছে গ্ৰীণ চাটনি এনেকৈ অলপ টেষ্ট হোৱাকৈ দিছোঁ আৰু মই নকওঁ কোনোবাই হয়তো আৰু কৰিব পাৰে কৰক চবে কৰক চবে এইবিলাক কৰি ভাল পায় কৰি ভাল পোৱা বস্তুবিলাক গতিকে আমি কৰিছোঁ আৰু আমাৰ হেৰিৰ কাৰণে মানুহখিনি সুবিধাৰ কাৰণে চবে কৈ আছে মানে খাব লাগে খাব লাগে গুৱাহাটীতো চবে যাব নোৱাৰে ন কি কয় আমি আবেলি ষ্টাৰ্ট কৰোঁ এইটো 3:30 বজাৰ পৰা ষ্টাৰ্ট কৰোঁ সেইটো আপোনালোকে জানিব আপোনালোকৰ আশীৰ্বাদ নলবাৰীত আহিছে টেষ্ট কৰি যাম বুলি ভাবিছা ইমান দেখা পাবা